উত্তর পূর্বাঞ্চলৰ লগতে আমাৰ অসম আৰু বৰপেটা জিলাত বন্ধন বেংকে এক সুখৰ বতৰা কৰি আনিছে। গাঁৱে গাঁৱে ৰাইজৰ মাজত ঘৰে ঘৰে গৈ বন্ধন বেংকে বিভিন্ন মহিলাসকলক বা গোটসকলক বন্ধন বেংকৰ পৰা সহায় আৰু সাহায্য, তাৰমানে লোন চেংচন দি পেলাই তেওঁলোকৰ জীৱন জীৱিকা ধুনীয়াকৈ চলাই নিয়াৰ ক্ষেত্ৰত এক ভূমিকা পালন কৰি আহিছে। আজি এই সম্পৰ্কে আমি বিতং তথ্য দিবলৈ আহিছোঁ বৰপেটাৰ গাতে লাগি থকা বজালি জিলাৰ ভৱানীপুৰ সমষ্টিৰ ADP আনন্দ বজাৰ এলেকাত। ঘৰৰ চোতালত বেংকৰ পৰিসেৱা, কষ্টৰে উপাৰ্জিত ধন জমা কৰিবলৈ এতিয়াৰে পৰা নালাগে দীঘলীয়া শাৰীত লাইন। বন্ধন বেংকৰ ঋণ প্ৰদানে বহুতৰে জীৱনলৈ কঢ়িয়াই আনিছে আশাৰ ৰেঙনি। ভৱানীপুৰৰ বহুতো পৰিয়ালে শলাগিছে এতিয়া বন্ধন বেংকক। প্ৰথম 30,000 টকা লৈছোঁ, নিকিনে গৰু কিনিছোঁ, গৰু কিনি গাখীৰ বিক্ৰী কৰোঁ, আমাৰ লোনটো ভালদৰে চলাই আছোঁ আৰু বন্ধন বেংকৰ পৰা আমি বহুত উপকাৰ পাইছোঁ। মানে আমি দুখীয়া মানুহ, ইমান টকা একলগ কৰি কাম কৰিব নোৱাৰোঁ, কিন্তু বন্ধন বেংকৰ পৰা মোক যিখিনি দিয়ে আমি সপ্তাহত দি সেইখিনি পুত কৰিব পাৰোঁ। এতিয়া কেইকিলো কৰি গাখীৰ হয় আপোনাৰ? 2 কিলো কৰি হয়, কিন্তু সপ্তাহত সেইটো মেনেজ কৰিব পাৰোঁ। ৰাজ্যখনত নিবনুৱা সমস্যাই জুমুৰি দি ধৰি থকাৰ সময়তেই নিবনুৱা যুৱক যুৱতী আৰু গৃহিণীসকললৈ বন্ধন বেংকে কঢ়িয়াই আনিছে সুখৰ বতৰা। বন্ধন বেংকৰ পৰা নিম্নতম 10,000 আৰু উচ্চতম 1.5 লাখ টকাৰ লোন লৈ বিভিন্নজনে গঢ়ি তুলিছে ব্যৱসায়ৰ লগতে এখনি সুখৰ সংসাৰ। গ্ৰচাৰী দোকান, মনোহাৰী দোকান, চব্জি দোকান, চব্জি খেতি, হাঁহ কুকুৰা পালন, গৰু বা গাহৰি পালনেৰে বহুতেই লাভান্বিত হৈ গঢ়ি তুলিব পাৰিছে সুখৰ সংসাৰ। বন্ধন বেংকৰ লগত জড়িত হৈ আছে, কিমান টকা লোন লৈছিল ইয়াৰ আগতে? মই 25,000 টকা লৈছিল। কিমান দিন আগত লৈছিল? 1 বছৰমান হ'ল। এইটো ঋণ মাৰিছে না? মাৰা নাই, দুটা একলগত দিলে আছে। তেনে সফলতাৰ উদাহৰণ দাঙি ধৰিছে ভৱানীপুৰৰ সমীপৱৰ্তী আনন্দপুৰ ধূপালপাৰা পূৰ্ব লোৱাহুৰ চমুকৈ ADP বজাৰ এলেকাৰ সচেতন পৰিয়ালে। উক্ত অঞ্চলৰ বহুতো মহিলা পুৰুষে বিভিন্ন ব্যৱসায়ত মনোযোগ দি সফলতা অৰ্জন কৰি সুখী হ'বলৈ সক্ষম হৈছে বহুতো পৰিয়াল। ল'ৰা ছোৱালীকো উচ্চ শিক্ষিত কৰাৰ লগতে ঘৰ দুৱাৰ পকীকৰণ কৰি সুখৰ সংসাৰ গঢ়ি তুলিছে বুলি সন্তোষ প্ৰকাশ কৰাৰ লগতে বন্ধন বেংকৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰিছে। বন্ধন বেংকৰ ভৱানীপুৰ শাখাটোৰ প্ৰবন্ধক হিমন্তৰাজ বৰুৱা আৰু সহকাৰী প্ৰবন্ধক উদয় চন্দ্ৰ নাথে জানিবলৈ দিয়া মতে শাখাটোত একাউণ্টৰ সংখ্যা আছে প্ৰায় 32 আৰু ষ্টাফ হিচাপে কৰ্মৰত হৈ আছে 9 গৰাকী। শাখাটোৰ পৰা বিভিন্নজনক প্ৰায় 13 কোটি টকাৰ ঋণ প্ৰদান কৰিছে বুলি জানিব পৰা গৈছে। তাৰমানে এইটো প্ৰায় মিনি ATM যিটো কয় সেই ধৰণৰ কাম কৰে। এতিয়া আপোনাৰ পইচা উইড্ৰল হ'ব পাৰিব, বাইদেউবিলাক ধৰক ছেভিঙো কৰে, মানে ধৰক বাইদেউৰ কিস্তি ধৰক এটা 700 টকা, বাইদেউ যদি 1,000 দিয়ে তাৰপৰা 300 টকা বাইদেউ ডিপজিট হয় আৰু 700 টকা আপোনাৰ কিস্তিটো কাটি নিয়ে, কাটি নিয়ে তাৰ 300 টকা বাইদেউ পিছত উইড্ৰল হ'ব পাৰিব। মুঠতে পইচা উঠোৱা বা পইচা জমা দিয়াৰ ক্ষেত্ৰত মহিলাসকলে বন্ধন বেংকলৈ নগ'লেও ঘৰত হ'লেও এই মিনি ATM বা এই চিষ্টেমটোৰ জৰিয়তে তেওঁলোকে জমা দিব পাৰে। সৰু ক্ষেত্ৰৰ পৰা চাহেদ আলী আহমেদৰ ৰিপৰ্ট, পাব্লিক প্ৰেছ।